বিধায়কৰ ভৰিত জিলা পৰিষদৰ সভানেত্ৰী ভৰিছুই ক্ষমা বিচাৰিছে বিধায়কৰ কাষতে বহি কান্দোনত ভাগি পৰিছে মহিলাগৰাকী নিৰ্বিকাৰ বিধায়ক আচলতে হৈছে কি কি কাৰণে বিধায়কৰ ভৰিত ধৰিবলগীয়া হ'ল এগৰাকী নিৰ্বাচিত জনপ্ৰতিনিধিয়ে সমগ্ৰ ঘটনা পোহৰলৈ আহিছে মহিলাগৰাকীয়ে বিধায়কৰ ভৰিত ধৰা এখন ফটো আৰু ভিডিঅ'টো ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰা এখেত কাটলিচেৰাৰ বিধায়ক সুজামুদ্দিন লস্কৰ কাষত জিলা পৰিষদৰ নিৰ্বাচিত সভানেত্ৰী ফৰহানা খানম চৌধুৰী বিধায়কগৰাকীক ফৰহানা খানম চৌধুৰীয়ে কান্দি কান্দি কৈছে মই AIDF-তে আছো কাহিনী তাতেই ফৰহানা খানম চৌধুৰীয়ে ছয় ফেব্ৰুৱাৰীত বিজেপিৰ চাৰি আৰু অগপৰ এগৰাকী সদস্যৰ সমৰ্থনত জিলা পৰিষদৰ সভানেত্ৰী হিচাপে শপত গ্ৰহণ কৰে লগে লগে ঘোষণা কৰি তেওঁ AIDF এৰিলে দুদিনৰ পাছতে ফৰহানাৰ আকৌ ঘোষণা তেওঁ হেনো AIDF-তে আছে এই দুদিনীয়া নাটকৰ আঁৰত আছে ভাইৰেল হৈ পৰা এই ফটো আৰু ভিডিঅ' ভাইৰেল হৈ পৰা ভিডিঅ' সন্দৰ্ভত স্থানীয় লোকৰ মন্তব্য এয়া বিধায়কৰ গুণ্ডাগিৰি জিলা সভানেত্ৰীগৰাকীক অপহৰণ কৰি বলপূৰ্বক পুনৰ দলত যোগ দিয়াইছে বিধায়কে ফৰহানা খানম চৌধুৰীৰ পিছে কম নহয় তিনি মাহত পাঁচবাৰ দল সলালে ফৰহানাই পঞ্চায়ত নিৰ্বাচনত টিকট নাপায় প্ৰথমতে অগপ আৰু পিছত AIDF দলত যোগদান কৰিছিল ফৰহানাই AIDF দলৰ পৰা নিৰ্বাচিত হৈ ছয় ফেব্ৰুৱাৰীত বিজেপিত যোগদান কৰাৰ দুদিনৰ পিছতেই পুনৰ AIDF দলত যোগদান কৰি তিনি মাহত পাঁচবাৰ দল সলনিৰে ৰেকৰ্ড কৰিছে এইগৰাকী ফৰহানা বেগমে তৎসত্ত্বেও এগৰাকী মহিলাক বিধায়কৰ ভৰি চুবলৈ বাধ্য কৰোৱা ঘটনাক সহজভাৱে লোৱা নাই হাইলাকান্দিবাসীয়ে মানহানি হৈছে নাৰী সমাজৰ সুজামুদ্দিন ডাঙৰীয়াই যিটো কৰিছে সেইজনে নাৰী সমাজে মানে এইটো কেতিয়া মানি নলয় এজন চেয়াৰপাৰ্চনক উইচ কৰিব লাগিছিলে কিন্তু তাৰপিছত তেখেতক ধমকি দি গুৰিত দৰাই আৰু এইটো ছ'চিয়েল মিডিয়াত ভাইৰেল কৰাইছে হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী News18 অসম নৰ্থ ইষ্ট